নমস্কাৰ ফ্ৰেণ্ডছ, স্বাগতম জনাইছোঁ আপোনালোকৰ মোৰ চেনেলত এই ভিডিঅ'টোলৈ। আৰু নতুনকৈ এটা আপোনালোকৰ জব এডভাৰ্টাইজমেণ্ট আহিছে, আৰু তাত আপোনালোকৰ টোটেল পোষ্ট খালী হৈছে, ছটা পোষ্ট খালী হৈছে। আৰু পোষ্টকেইটা খালী হৈছে ছায়েন্স কলেজ কোকৰাঝাৰ, ৰিক্ৰুইটমেণ্ট 2019, পোষ্টটো হৈছে এছিষ্টেণ্ট প্ৰফেচৰ। আপোনালোকৰ কোকৰাঝাৰ ডিষ্ট্ৰিক্টৰ যোনখন ছায়েন্স কলেজ আছে, ছায়েন্স কলেজৰ কাৰণে আপোনালোকৰ এছিষ্টেণ্ট প্ৰফেচৰ পোষ্ট খালী হৈছে, ছায়েন্স কলেজ কোকৰাঝাৰ। আৰু এই পোষ্টকেইটাত এপ্লাই কৰিবলৈ হ'লে আপোনালোকৰ থাকিব লাগিব NET নাইবা SLET নাইবা PhD থাকিব লাগিব, তেতিয়াহ'লে আপোনালোকে পোষ্টকেইটাত এপ্লাই কৰিব পাৰিব। পোষ্ট নেম অফ দ্য পোষ্ট হৈছে এছিষ্টেণ্ট প্ৰফেচৰ, প্ৰথমটো হৈছে বটানী, স্পেচিয়েল পেপাৰ জেনেটিক্স এণ্ড টেক্সনমি। টোটেল পোষ্ট আছে দুটা, পাৰ মন্থ দিব 15,600 টকা দৰমহা। দুই নম্বৰ হৈছে জুৱলজি, স্পেচিয়েল পেপাৰ এণ্টমলজি, টোটেল পোষ্ট আছে দুটা, পাৰ মন্থ দিব 15,600 টকা চেলাৰী। তাৰপিছত আছে আপোনালোকৰ চাইক'থেৰাপি, তাত আছে আপোনালোকৰ MPT নিউৰলজি এণ্ড চাৰ্জাৰী, টোটেল পোষ্ট আছে দুটা, দৰমহা দিব 25,000 টকা। হাউ টু এপ্লাই, এপ্লাই কৰিবলৈ হ'লে আপোনালোকে ষ্টেণ্ডাৰ্ড ফৰ্মখন ফিল আপ কৰি এটা এড্ৰেছ আছে, এড্ৰেছত পঠাব লাগিব। ডক্টৰ আৰএন সিনহা, প্ৰিন্সিপাল ছায়েন্স কলেজ কোকৰাঝাৰ, ফোন নাম্বাৰ এটা দিয়া আছে 9435026922। আপোনালোকে এপ্লিকেশ্যন ফৰ্ম এখন ফিল আপ কৰিব, অৰ্থাৎ ষ্টেণ্ডাৰ্ড ফৰ্মখন ফিল আপ কৰিব, যদি কোৱালিফিকেশ্যন মিলে তেতিয়াহ'লে সকলোবিলাক ডকুমেণ্ট আপোনালোকৰ গাঁঠি দিব লগত। আৰু তাৰপিছত আপোনালোকে 10 দিন ইয়াত সময় দিছে, অৰ্থাৎ এডভাৰ্টাইজমেণ্টটো আহিছিলে 23 তাৰিখে আহিছে, ফেব্ৰুৱাৰী, 10 দিন আপোনালোকে যোগ দিব, সেইটো হিচাপত আপোনালোকে ডাকঘৰ যোগেদি পঠাই দিব এড্ৰেছটোত। তাৰপিছত আপোনালোকৰ ইণ্টাৰভিউ কাৰণে কলিং কৰিব। চ' ভিডিঅ'টো ইমানখিনিয়ে, যদি আপোনালোকে কিবা বুজি নাপায় ভিডিঅ'টোৰ লগত কমেণ্ট কৰিব পাৰিব, আৰু ভিডিঅ'টো ভাল লাগিলে আপোনালোকে শ্বেয়াৰ কৰিব নিশ্চয়। লগতে চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ৰাখিব, যিকোনো ধৰণৰ ইনফৰ্মেশ্যনবিলাক আপোনালোকে লগালগ সময়মতে পাই যাব। চ' এতিয়ালৈ ইমানেই, ধন্যবাদ।